Our week breaking news, egg marsor porai dekhot biddhi pale gas cylinderor mullo. Aru egg marsor porai apunar etia pocket khali hobo kyonu madhomar khudwa dekhibole paoa gose gas cylinderor mullo biddhi paise aru homantral koi onnanno dekhot kebato brihot poriborton orthat egg marsor pora dekhot tinita koi brihot poriborton hoa dekhibole paoa gose kot kot ki poriborton aru kot ki man dam biddhi hoise ami hobistare etu je totthyo loihar chesta korim. এটা অতি গুরুত্বপূর্ণ খবর ব্রেকিং নিউজ জরাইছো যে 1 মার্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন 1 মার্চৰ পৰা দেখো পৰিৱৰ্তন বৃদ্ধি পালে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য এটা অতি গুরুত্বপূর্ণ খবর 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডাৰত 25.50 টকা বৃদ্ধি অৱশ্যে ঘৰুৱা সিলিন্ডাৰৰ মূল্য কোনো পৰিৱৰ্তন হোৱা নাই আৰু সমান্তৰালকৈ কেওয়াইসি নকৰিলে নিষ্ক্ৰিয় হ'ব আপোনাৰ ফাস্টেগ আৰু এতিয়াৰ পৰা ভৰিব লাগিব দুগুণ টুল টেক্স 1 মার্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন ফাস্টেগৰ কেওয়াইসি সম্পূৰ্ণ কৰাৰ অন্তিম তাৰিখ আছিল 29 ফেব্ৰুৱাৰী আৰু দেখোৰ জিএছটি নিয়মৰ ক্ষেত্ৰটো আহিছে বৃহৎ পৰিৱৰ্তন 5 কোটিতকৈ অধিক ব্যৱসায় হলে ই চালান বাধ্যতামূলক আৰু ই চালানৰ অবিহনে ইউএ বিল জেনেৰেট কৰিব নোৱাৰিব জিএছটি কৰৰ অধীনত আমদানি ৰপ্তানিটো ব্যাপক পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সামগ্ৰী আদান প্ৰদানত ইউএ বিল বাধ্যতামূলক আৰু হুকুৰবাৰৰ পৰা দেখোৰ কাৰ্যকৰী হ'ব এই নিয়ম আৰু মার্চ মাহত 14 দিন বন্ধ থাকিব বেংক এটা অতি গুৰুত্বপূৰ্ণ খবৰ জনাইছো 1 মার্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা গৈছে বৃদ্ধি পালে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য পুনৰবালৈ কৈছো এটা ডাঙৰ খবৰ 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডাৰত 25.50 টকা বৃদ্ধি হৈছে অৱশ্যে ঘৰুৱা সিলিন্ডাৰৰ মূল্য কোনো পৰিৱৰ্তন হোৱা নাই কেওয়াইসি নকৰিলে নিষ্ক্ৰিয় হ'ব বা আপুনি হেৰুৱাব লাগিব আপোনাৰ ফাস্টেগ অৰ্থাৎ এতিয়াৰ পৰা ভৰিব লাগিব দুগুণ টুল টেক্স ফাস্টেগ কেওয়াইসি সম্পূৰ্ণ কৰাৰ অন্তিম তাৰিখ আছিল যেহেতু 29 ফেব্ৰুৱাৰী আৰু দেখোৰ জিএছটি নিয়মৰ ক্ষেত্ৰটো আহিছে এটা বৃহৎ পৰিৱৰ্তন আৰু 5 কোটিতকৈ অধিক ব্যৱসায় হলে ই চালান কৰিব লাগিব ব্যৱসায়ীসকলে ই চালানৰ অবিহনে ইউএ বিল জেনেৰেট কৰিব নোৱাৰিব জিএছটি কৰৰ অধীনত আমদানি ৰপ্তানিটো ব্যাপক পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সামগ্ৰী আদান প্ৰদান কৰোঁতে ইউএ বিল বাধ্যতামূলক কৰা হৈছে আৰু কুকুৰবাৰৰ পৰা দেখোত প্ৰযোজ্য হ'ব অৰ্থাৎ আজিৰ পৰা প্ৰযোজ্য হ'ব এই নিয়ম আৰু মার্চ মাহত যেতিয়া 14 দিন বন্ধ থাকিব বেংক এই পুনৰবালৈ কৰিছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ অতি গুৰুত্বপূৰ্ণ খবৰ যে বৃদ্ধি পালে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য দেখোত পুনৰ বৃদ্ধি পাইছে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডাৰত 25.50 টকা কৈ বৃদ্ধি পাইছে 1 মার্চৰ পৰা দেখোত কেবাটাও বৃহৎ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে নতুন মাহ অৰ্থাৎ মার্চ মাহত পৰিৱৰ্তন হৈছে বহুকেইটা পৰিৱৰ্তন আৰু এই পৰিৱৰ্তনে আপোনাৰ জীৱন আৰু প্ৰকৃতিত প্ৰভাৱ পেলাব বুলি ধাৰণা কৰা হৈছে 19 কেজিৰ বাণিজ্যিক সিলিন্ডাৰ গেছৰ মূল্য আজিৰে পৰা 25.50 টকা ব্যয়বহুল হৈ পৰিছে আৰু আনহাতে যদি আপুনি ফাস্টেগৰ কেওয়াইসি কৰা নাই তেন্তে আজিৰে পৰা ফাস্টেগ নিষ্ক্ৰিয় হৈ পৰিব আৰু ইয়াৰ উপৰিও জিএছটিৰ নিয়মটো ব্যাপক পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে আমি জনাইছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ বাণিজ্যিক সিলিন্ডাৰৰ মূল্য 25.50 টকা বৃদ্ধি পালে আৰু দিল্লীত এই সিলিন্ডাৰৰ মূল্য 25.50 টকা বৃদ্ধি পাইছে পাই হৈছে গৈ 1795 টকা আৰু সমান্তৰালকৈ কলকাতাত 1887 টকাৰ পৰা 1911 টকালৈ 24 টকা বৃদ্ধি পাইছে আৰু লগতে মুম্বাইত 1730.50 টকাত বাণিজ্যিক গেছ চিলিণ্ডাৰৰ উপলব্ধ হৈছিল আৰু যিটো এতিয়া 25.50 টকা ব্যয়বহুল হৈ পৰিছে আৰু এতিয়া 1749 টকাত উপলব্ধ হৈছে অৰ্থাৎ বৃদ্ধি পাইছে আনহাতে চেন্নাইত চিলিণ্ডাৰৰ মূল্য 1937 টকাৰ পৰা 1960 পৰা 50 টকালৈ 23.50 টকা বৃদ্ধি পাইছে অৱশ্যে 14 অৰ্থাৎ যি ঘৰুৱা গেছ চিলিণ্ডাৰ 14 কিলো ওজনৰ সেই ঘৰুৱা গেছ চিলিণ্ডাৰৰ কোনো পৰিৱৰ্তন হোৱা নাই আৰু বৰ্তমান দিল্লীত ঘৰুৱা গেছ চিলিণ্ডাৰৰ মূল্য হৈছে 903 টকা আৰু ভূপালত 908 টকা আৰু জয়পুৰত 906 টকা আৰু লগতে আন এটা বৃহৎ পৰিৱৰ্তন 1 মাৰ্চৰ পৰা কেওয়াইসি নথকা ফাস্টেগ নিষ্ক্ৰিয় হৈ পৰিব ফাস্টেগ চৰকাৰে ফাস্টেগৰ কেওয়াইসি সম্পূৰ্ণ কৰাৰ বাবে অন্তিম তাৰিখ 29 ফেব্ৰুৱাৰী নিৰ্ধাৰণ কৰি দিছিল আৰু এনে পৰিস্থিতিত যিসকলে নিৰ্ধাৰিত তাৰিখৰ ভিতৰত কেওয়াইসি সম্পূৰ্ণ কৰা নাই তেওঁলোকৰ ফাস্টেগ ব্লেকলিষ্ট বা নিষ্ক্ৰিয় হৈ পৰিব বুলি কোৱা হৈছে আৰু ইয়াৰ পিছত ফাস্টেগ বেলেন্সত থকাৰ পিছতো বেলেন্স থকাৰ পাছতো পেমেণ্ট কৰা নহ'ব যাৰ বাবে তেওঁলোকে অৰ্থাৎ বাহনৰ গৰাকীয়ে
দুগুণ টুল টেক্স দিবলগীয়াত পৰিব পাৰে আৰু এনেদৰে এতিয়া দেখত ব্যাপক পৰিৱৰ্তন পা দেখিবলৈ পোৱা গৈছে 1 মাৰ্চৰ পৰাই এতিয়া পকেটত গৰম হ'ব পকেট গৰম হৈ পৰিব আপোনাৰ কিয়নো পকেট খালি হৈ পৰিব বৃদ্ধি পাইছে এতিয়া সামগ্ৰীৰ মূল্য মাৰ্চৰ পৰাই পকেট খালি হ'ব আপোনাৰ বৃদ্ধি পালে সিলিন্ডাৰৰ মূল্য আৰু 1 মাৰ্চৰ পৰা দেখত তিনিটা বিহত পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য বৃদ্ধি পাইছে আৰু লগতে ফাস্টিগত পৰিৱৰ্তন আৰু সমান্তৰালকৈ জিএছটি টো ব্যাপক পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে 1 মাৰ্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন আমি পুনৰবাৰ উল্লেখ কৰিছো বৃদ্ধি পাইছে বাণিজ্যিক সিলিন্ডাৰৰ মূল্য 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডাৰত 25.50 টকা অৰ্থাৎ 50 টকা বৃদ্ধি পাইছে অৱশ্যে ঘৰুৱা সিলিন্ডাৰৰ মূল্য কোনো পৰিৱৰ্তন হোৱা নাই বৰ্তমানলৈকে কেওয়াইসি নকৰিলে নিষ্ক্ৰিয় হ'ব আপোনাৰ ফাস্টিং আৰু এতিয়াৰ পৰা ভৰিব লাগিব দুগুণ টুল টেক্স ফাস্টিগৰ কেওয়াইসি সম্পূৰ্ণ কৰাৰ অন্তিম তাৰিখ আছিল 29 ফেব্ৰুৱাৰী আৰু দেখৰ জিএছটি নিয়মৰ ক্ষেত্ৰত আহিছে বৃহৎ পৰিৱৰ্তন 5 কোটিতকৈ অধিক ব্যৱসায় হলে ই চালান বাধ্যতামূলক হ'ব ব্যৱসায়ীসকলৰ বাবে আৰু ই চালানৰ অবিহনে ই ৱে বিল জেনেৰেট কৰিব নোৱাৰিব ই ৱে বিল জেনেৰেট কৰাটো বাধ্যতামূলক লগতে জিএছটি কৰৰ অধীনত আমদানি ৰপ্তানিটো ব্যাপক পৰিৱৰ্তন এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সামগ্ৰী আদান প্ৰদান বা আমদানি ৰপ্তানি কৰোঁতে ই ৱে বিল বাধ্যতামূলক হ'ব 50,000 টকালৈকে ই ৱে বিল কৰিব লাগিব বুলি জনাইছে আৰু শুকুৰবাৰৰ পৰা দেশত কাৰ্যকৰী হ'ব এই নতুন নিয়ম আৰু মাৰ্চ মাহত যিহেতু 14 দিন বেংক বন্ধ থাকিব 14টাকৈ দিন বেংক বন্ধ থাকিব মাৰ্চ মাহত এই কথা জানিব পৰা গৈছে পুনৰবাৰ কৈছোঁ 1 মাৰ্চৰ পৰা দেশত তিনিটাকৈ বৃহৎ পৰিৱৰ্তন হৈছে আৰু সেই পৰিৱৰ্তনে এতিয়া জ্বলা কলা খুৱাব সাধাৰণ দৰিদ্ৰ জনসাধাৰণক বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 25.50 টকাকৈ বৃদ্ধি পাইছে পুনৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত মাৰ্চৰ পৰা পকেট খালি হ'ব আপোনাৰ বৃদ্ধি পালে চিলিণ্ডাৰৰ মূল্য 1 মাৰ্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি ফুল প্লেট মাধ্যমৰ জৰিয়তে সেই বিশেষ খবৰটো পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ মাৰ্চ মাহত 14 দিন বন্ধ থাকিব বেংক মাৰ্চৰ পৰা দেখো তিনিটা বৃহৎ পৰিৱৰ্তন মাৰ্চৰ পৰা বৃহৎ পৰিৱৰ্তন বৃদ্ধি পালে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য এটা অতি গুৰুত্বপূৰ্ণ খবৰ 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডারত 25.50 টকাকৈ বৃদ্ধি পাইছে অৱশ্যে ঘৰুৱা সিলিন্ডাৰৰ মূল্য কোনো পৰিৱৰ্তন হোৱা নাই আৰু কেওয়াইসি নকৰিলে নিষ্ক্ৰিয় হ'ব আপোনাৰ ফাস্টিং এতিয়াৰ পৰা ভৰিব লাগিব দুগুণ টুল টেক্স ফাস্টিঙৰ কেওয়াইসি সম্পূৰ্ণ কৰাৰ অন্তিম তাৰিখ আছিল 29 ফেব্ৰুৱাৰী দেশৰ জিএছটি নিয়মৰ ক্ষেত্ৰতো আহিছে বৃহৎ পৰিৱৰ্তন 5 কোটিতকৈ অধিক ব্যৱসায় হলে ই চালান বাধ্যতামূলক বুলি জনাইছে ই চালানৰ অবিহনে ই ৱে বিল জেনেৰেট কৰিব নোৱাৰিব আৰু জিএছটি কৰৰ অধীনত আমদানি ৰপ্তানিটো ব্যাপক পৰিৱৰ্তন এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সামগ্ৰী আদান প্ৰদানত ই ৱে বিল বাধ্যতামূলক কৰা হৈছে শুকুৰবাৰৰ পৰা দেশত এই নিয়ম কাৰ্যকৰী হ'ব মাৰ্চ মাহত 14 দিন বেংক বন্ধ থাকিব বুলিও জানিব পৰা গৈছে পুনৰবাৰ উল্লেখ কৰিছোঁ আজি 1 মাৰ্চ আৰু 1 মাৰ্চৰ পৰা দেশত তিনিটাকৈ বৃহৎ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে আৰু বৃহৎ পৰিৱৰ্তনে অৰ্থাৎ আপোনাৰো পকেট খালী কৰিব কিয়নো বাণিজ্যিক চিলিণ্ডাৰৰ গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি হৈছে আৰু লগতে জিএছটিৰ বিষয়ে বিশেষ পৰিৱৰ্তন আৰু ফাষ্টিং অৰ্থাৎ এতিয়াৰ পৰা যদি কেওয়াইসি আপুনি সম্পূৰ্ণ নকৰিলে তেনেহ'লে আপুনি টুল গেটত টুল টেক্স দুগুণ টুল টেক্স ভৰিব লাগিব এই কথা জানিব পৰা গৈছে অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে